নমস্কাৰ ফ্ৰেণ্ড, আজি এটি নতুন চাকৰি খবৰ লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। ডি এই চি আসামত কিছুমান চাকৰি ওলাইছে, আপুনি চাই লওক কি কি চাকৰি, হয়তো আপোনাৰ কোৱালিফিকেশ্যনত কভাৰ কৰিলে আপুনি এপ্লাই কৰিব পাৰে। আৰু এটা কথা, মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ PDF লিংক দি দিছোঁ, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। কিন্তু তাৰ আগতে চাই লওক কি কি আছে ইয়াত চাকৰিটোত, কি কি কোৱালিফিকেশ্যন লাগিব, কেনেদৰে এপ্লাই কৰিব লাগিব, চিলেকশ্যন প্ৰচেছ কেনেকুৱা, গোটেইখিনি কথা মই ইয়াতে ভাঙি পাতি ক'ম। গতিকে টেনশ্যন ল'ব নালাগে, পিছতো ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত পোষ্ট আছে আপোনাৰ ষ্টাফ নাৰ্ছ আৰু লেবৰেটৰী টেকনিচিয়ান, আৰু চাকৰি আগবঢ়াইছে ডি এ চি আসামৰ পৰা। টোটেল ভেকেঞ্চি আছে 768টা। আৰু এয়া চাওক, এডভাৰ্টাইজ নাম্বাৰো দিয়া আছে, এই নাম্বাৰত আপুনি চাব পাৰে। চাকৰি এপ্লাই কৰিব লাগিব অনলাইন প্ৰচেছ যোগে। এতিয়া আহক, চাকৰিৰ কি কি ফিজ লাগিব, এপ্লিকেশ্যন ফিজ লাগিব আপোনাৰ জেনেৰেল হওক, এম অ' বি চি হওক, অ' বি চি হওক, এছ টি এছ টি, কোনো মানুহৰ ফিজ নালাগে, বিলকুল ফ্ৰী। গতিকে এপ্লাই কৰিব পাৰে। এজ লিমিট চাওক, জেনেৰেল কেণ্ডিডেটৰ কাৰণে 18-38 বছৰ, আৰু এছ চি এছ টি পি এছ টি এইচৰ কাৰণে 5 বছৰৰ ৰেহাই আছে, অ' বি চিৰ কাৰণেও 3 বছৰৰ ৰেহাই আছে। গতিকে এপ্লাইটো কৰিবই পাৰে। ইম্পৰ্টেণ্ট ডেটখিনি চাই লওক। এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্ট হ'ব 15-7-2020 তাৰিখৰ পৰা, আৰু প্ৰচেছ শেষ হ'ব 25-7-2020 তাৰিখ। মাজত কিন্তু বেছিদিন সময় নাথাকে, গতিকে যি কৰিব অতি সোনকালে কৰিব লাগিব। আৰু ভেকেঞ্চি কি কি আছে আৰু কি কি কোৱালিফিকেশ্যন লাগে, সেইখিনি এতিয়া মই কৈ আছোঁ আপোনাক। ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰ বিভাগত 640টা ভেকেঞ্চি, 640জন ল'ব তাত। আৰু তাত চাওক, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে বি এচ চি নাৰ্ছিং ডিগ্ৰী, আৰু আপোনাৰ নামটো ৰেজিষ্টাৰ হ'ব লাগিব আসাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ্ছ কাউন্সিলৰ আণ্ডাৰত। তাৰপিছত লেবৰেটৰী টেকনিচিয়ান, আই চি ইউ টেকনিচিয়ান, ইয়াত আছে 128টা ভেকেঞ্চি, 128টা পোষ্টৰ কাৰণে ইয়াতে আপোনাক ল'ব বিচাৰিছে। তাত আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে লেবৰেটৰী টেকনিচিয়ান কোৰ্চ। এইখিনিয়ে। আৰু ইয়াতকৈ অধিক জানিব খুজিলে মইতো ক'লোৱে, ভিডিঅ' ডেছক্ৰিপশ্যনত আছে, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া ইম্পৰ্টেণ্ট ডকুমেণ্টছ কি কি লাগিব আপোনাৰ এই চাকৰিৰ কাৰণে চাই লওক। 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ কালাৰ ফটোগ্ৰাফ লাগিব আপুনি এটেষ্টেড কৰা। বাৰ্থ চাৰ্টিফিকেট নাইবা এইচ এছ এল চি এডমিট নাইবা এইচ এছ এল চি বোৰ্ড পাছ চাৰ্টিফিকেট কিয় লাগিব, আপোনাৰ বয়সৰ প্ৰমাণপত্ৰ হিচাপে। তাৰোপৰি আপোনাৰ যিমান পাছ চাৰ্টিফিকেট আছে, বোৰ্ডৰ হওক, কাউন্সিলৰ হওক, ইউনিভাৰ্চিটিৰ হওক, গোটেইখিনি দি দিব। লগত কাষ্ট চাৰ্টিফিকেট যদি আপোনাৰ এপ্লিকেবল হয় দি দিব। পাৰ্মানেণ্ট ৰেচিডেঞ্চি চাৰ্টিফিকেট যদি আছে, নাইবা ডমিকাইল চাৰ্টিফিকেট যদি আছে। তাৰপিছত যদি আপুনি পি পাৰ্চন উইথ ডিজেবিলিটি হয় বা ডিফাৰেণ্ট এবল পাৰ্চন হয়, তেতিয়াহ'লে সেই চাৰ্টিফিকেট লাগিব। তাৰপিছত আপোনাৰ লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। তাৰোপৰি যিহেতু আপুনি নাৰ্ছিঙৰ কাৰণে বা লেবৰেটৰী টেকনিচিয়ানৰ কাৰণে এপ্লাই কৰিব, গতিকে সেই দুখন চাৰ্টিফিকেটটো লাগিবই। আৰু যদি ইকনমিকেলি উইকাৰ ছেকশ্যনত পৰে আপুনি গভৰ্ণমেণ্ট ৰুল হিচাপত, তেনেহ'লে সেই চাৰ্টিফিকেটখনো লাগিব ইয়াত। গতিকে এইখিনিয়ে। আৰু এতিয়া চাওক, ছিলেকশ্যন প্ৰচেছ কেনেকুৱা হ'ব। ইয়াত পৰীক্ষা হ'ব অ' এম আৰ বেছড, অ' এম আৰত আপোনাক ৰিটেন টেষ্ট পতা হ'ব, আৰু তাৰপিছত হ'ব স্কিল টেষ্ট বা এপ্টিটিউড টেষ্ট। গতিকে এই 2 ধৰণৰ ছিলেকশ্যন প্ৰচেছ হ'ব। মেৰিট লিষ্ট কেনেকৈ বনোৱা হ'ব, ৰিটেন টেষ্ট আৰু স্কিল টেষ্টৰ টোটেল মাৰ্ক প্লাছ কৰি মেৰিট লিষ্ট বনোৱা হ'ব। আৰু এই মেৰিট লিষ্টৰ লিষ্টখনৰ লগতে গোটেই ডিটেইলছ আপুনি ক'ত পাব, ডি এইচ এছ আসামৰ ৱেবছাইটত পাব, আৰু আমাৰ ভিডিঅ'তো পাব সময় সাপেক্ষে। তাৰোপৰি যদি দুজন কেণ্ডিডেটে ছেম নম্বৰ পায়, তেতিয়াহ'লে তেওঁলোকক কেনেকৈ ছিলেকশ্যন কৰিব, তেওঁলোকক ছিলেকশ্যন কৰিব ৰিটেন টেষ্টত কোনে হায়াৰ মাৰ্ক পাইছে তাৰ ওপৰত। আৰু যদি দুইজনে ৰিটেন টেষ্টত হায়াৰ মাৰ্ক পায়, কেনেকৈ ছিলেকশ্যন কৰিব, তেতিয়া ছিলেকশ্যন কৰিব আপোনাৰ কাৰ বয়স বেছি, বয়সৰ হিচাপত। গতিকে এইখিনিয়ে মই কৈ দিলোঁ গোটেইখিনি। ইয়াতকৈ ক্লিয়াৰকৈ চাগে আৰু কোনো ভিডিঅ'ত নাপাব আপুনি। কাইণ্ডলি ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব।